হেল্ল' হেল্ল' ছাৰ হয় মোৰ এটা ডাউট আছিলে হয় প্ৰথম ভাৰতৰ ৰাজনৈতিক দল কোনটো হয় ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ কিন্তু এইটো তোমাক শিকাইছোঁ ক্লাছত তুমি নাছিলা নাই মই বেচটো ল'ব পৰা নাই কিন্তু মই কালি লৈ ল'ম অ'কে ঠিক আছে হেল্ল' হেল্ল' ছাৰ হয় মোৰ এটা কুৱেশ্যন আছিলে প্ৰতিৰোধক মানে কি হয় প্ৰতিৰোধক হৈছে যিকোনো সামগ্ৰী বা পৰিঘটনা যিটো মানুহৰ অপকাৰ কৰে সেইটোৱে আমি প্ৰতিৰোধক বুলি কওঁ কিন্তু এইটো তোমাক শিকাইছোঁ আজি ক্লাছত ক্লাছ এটেণ্ড কৰা নাই ছাৰ মই বেচটো ল'ব পৰা নাই মই কালি ল'ম বেচটো অ'কে ঠিক আছে হেল্ল' হেল্ল' ছাৰ হয় মোৰ এটা প্ৰব্লেম হৈ আছিলে মই নোটছখিনি প্ৰিপেয়াৰ কৰিব পৰা নাই আৰে ইয়াৰ বিষয়েতো মই ক্লাছত আজি বৰ ধুনীয়াকৈ কৈছোঁ তুমি আজিও ক্লাছত অহা নাই নাই ছাৰ মোৰ অকণমান অসুবিধা হৈ আছে প্ৰাইচটো অকণমান বেছি লাগি আছে চ' মই বেচটো ল'ব পৰা নাই আৰে এতিয়াতো বেটৰ প্ৰাইচেছ একেবাৰে কম হয় কাৰণ এতিয়া মনচুন 500 অফাৰ চলি আছে তুমি কুপন কোডত MNSN 500 টাইপ কৰি যিকোনো বেচত তুমি 500 ৰুপিজ কমকৈ তুমি ল'ব পাৰিবা হয় নেকি ছাৰ তেনেহ'লে মই বেচটো আজিয়ে লৈ ল'ম একদম আজিয়ে লোৱা কাৰণ আজিয়ে লাষ্ট ডেট হয় 28 জুন ঠিক আছে